এফালে ৰুইছে আনফালে কাটি তহিলং কৰিছে। হয় এফালে বন বিভাগৰ অমৃত বৃক্ষ আন্দোলন, আনফালে চলিছে অবাধ পাহাৰ খনন। নিশাৰ অন্ধকাৰত তহিলং সেউজ পাহাৰ। সোণাপুৰৰ সহৰাত গছ কাটি টকলা কৰা হৈছে পাহাৰ। দৈনিক পাহাৰ খনন কৰি চলাইছে বনজ সম্পদৰ লুণ্ঠন। কিন্তু বনজ সম্পদ লুণ্ঠনকাৰীক নেদেখে চন্দ্ৰমোহন পাটোৱাৰীৰ বন বিভাগে। খনন কাৰ্য চলাৰ কিছু নিলগতে আছে বন বিভাগৰ কাৰ্যালয়। এই কাৰ্যালয়লৈ যেন কেৱল দৰমহা লোৱাৰ স্বাৰ্থতহে আহে বন বিষয়া। একাংশ দুষ্কৃতিকাৰীয়ে প্ৰকৃতিৰ ৰম্যভূমিত চলাইছে ধ্বংসযজ্ঞ। বন মাফিয়াই পাহাৰ কাটি তহিলং কৰাৰ বাবে বৃদ্ধি পাইছে বন্যহস্তীৰ উপদ্ৰৱ। ৰাইজৰ অভিযোগ, বন ধ্বংসৰ বাবেই জনাঞ্চললৈ নামি আহিবলৈ বাধ্য হৈছে বন্যহস্তী। তোৰ দিনতো দেখা নাই, ৰাতি কাটিছে। দিনত ঠিকে আছিল নে পাহাৰ? দিনত ঠিকে আছিল, বন বিভাগে গুৰুত্ব নিদিয়াৰ কাৰণে তেনেকুৱা হৈছে। বন বিভাগৰ বিৰুদ্ধে কেৱল কামত পালমৰাৰে অভিযোগ উত্থাপন হোৱা নাই, বৰঞ্চ অভিযোগ উঠিছে বন মাফিয়াৰে থকা গোপন বুজাবুজিৰ অংকক লৈও। বন বিভাগৰ সোপাঢিলা নীতিৰ বাবেই চলিছে প্ৰকৃতিৰ ৰম্যভূমিত এতিয়া ধ্বংসযজ্ঞ। সোণাপুৰৰ পৰা কমল কৃষ্ণ ডেকা, ৰিপৰ্ট প্ৰতিদিন টাইমছ।